নমস্কাৰ মই ঋতুৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ পৰা সন্ধানহীন হৈছে পাঁচ ৰোহিংগীয়া যুৱতী পাঁচ ৰোহিংগীয়া যুৱতী সন্ধানহীন হোৱাৰ পাছতেই সম্প্ৰতি চাঞ্চল্য বিৰাজ কৰিছে পাঁচ যুৱতী পৰ্যবেক্ষণ কেন্দ্ৰৰ পৰাই ইতিমধ্যেই সন্ধানহীন হোৱাৰ খবৰ আৰক্ষীয়ে ইতিমধ্যেই অভিযান অব্যাহত ৰাখিছে কিন্তু এই পৰ্যন্ত খুংসূত্ৰ উলিয়াব পৰা নাই পাঁচ ৰোহিংগীয়া যুৱতীৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক অসমৰ পৰা সন্ধানহীন হৈছে পাঁচগৰাকীকৈ ৰোহিংগীয়া যুৱতী গুৱাহাটীৰ পৰ্যবেক্ষণ কেন্দ্ৰৰ পৰা যুৱতী সন্ধানহীন হোৱাক লৈ এটা চাঞ্চল্যৰ বিৰাজ কৰিছে বিগত পাঁচ মাহৰ পৰা সন্ধানহীন হৈ আছে পাঁচগৰাকীকৈ যুৱতী জালুকবাৰী স্থিত ৰাজ্যিক মহিলা গৃহৰ পৰা সন্ধানহীন হৈছে যুৱতী কেইগৰাকী আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে গোচৰ ৰুজু কৰিছে নিজাববীয়াকৈ প্ৰশাসনে আৰু ঘটনাৰ পাছতেই সংশ্লিষ্ট চৰকাৰী বিষয়াৰ গোট গঠন কৰি দিয়া হৈছে আৰু নিৰুদ্দিষ্ট যুৱতীক লৈ অনুসন্ধান এই পৰ্যন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে জুন মাহৰ মাজভাগৰ পৰাই নিৰুদ্দেশ হৈ আছিল যুৱতী কেইগৰাকী কিন্তু এই পৰ্যন্ত যুৱতী কেইগৰাকীৰ কুংসূত্ৰ উলিয়াব পৰা নাই আৰক্ষী প্ৰশাসনৰ লোকে এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক গুৱাহাটীৰ পৰ্যবেক্ষণ কেন্দ্ৰৰ পৰা পাঁচগৰাকীকৈ ৰোহিংগীয়া যুৱতী সন্ধানহীন হোৱাক লৈ চাঞ্চল্য বিৰাজ কৰিছে বিগত পাঁচ মাহৰ পৰা সন্ধানহীন হৈ আছে পাঁচগৰাকী যুৱতী জালুকবাৰী স্থিত ৰাজ্যিক মহিলা গৃহৰ পৰা সন্ধানহীন হৈছে যুৱতী কেইগৰাকী আৰু ঘটনা সন্দৰ্ভত নিজাববীয়া গোচৰ ৰুজু কৰিছে প্ৰশাসনে আৰু নিৰুদ্দিষ্ট যুৱতী কেইগৰাকীক লৈ ইতিমধ্যেই অধিক চিন্তাত পৰিছে ৰাজ্যৰ প্ৰশাসন ব্যৱস্থা ঘটনাৰ পাছতেই সংশ্লিষ্ট চৰকাৰী বিষয়াৰ গোট গঠন কৰি দিয়া হৈছে নিৰ্দিষ্ট যুৱতীক লৈ অনুসন্ধান আৰক্ষীয়ে এই পৰ্যন্ত অব্যাহত ৰাখিছে জুন মাহৰ মাজভাগৰ পৰাই নিৰুদ্দেশ হৈ আছিল যুৱতী কেইগৰাকী কিন্তু এই পৰ্যন্ত আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে যদিও কুংসূত্ৰ উলিয়াব পৰা নাই অধিক চিন্তাত পৰিছে গুৱাহাটীৰ পৰ্যবেক্ষণ কেন্দ্ৰৰ পৰা কিদৰে নিৰুদ্দেশ হ'ব পাৰে পাঁচগৰাকীকৈ ৰোহিংগীয়া যুৱতী বিগত পাঁচ মাহৰ পৰা এই পৰ্যন্ত কিয় সন্ধান উলিয়াব পৰা নাই পাঁচ ৰোহিংগীয়া যুৱতী আচলতে এই পাঁচ ৰোহিংগীয়া যুৱতী পৰ্যবেক্ষণ কেন্দ্ৰৰ পৰা ক'লৈ গ'ল তাক লৈ প্ৰশ্ন উত্থাপন হৈছে ৰাজ্যিক মহিলা গৃহৰ নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰতো প্ৰশ্ন উত্থাপন হৈছে ঘটনাৰ পাছতে সংশ্লিষ্ট চৰকাৰী বিষয়াৰ ইতিমধ্যেই গোট গঠন কৰি দিয়া হৈছে আৰক্ষী প্ৰশাসনে ইতিমধ্যে নিৰুদ্দিষ্ট যুৱতীক লৈ অনুসন্ধান অব্যাহত ৰাখিছে